हेलो एवरीवन আপোনালোকৰ কি খবৰ আজি আমি ফুৰিবলৈ যাওঁ বুলি ওলাইছো সিপানী বৌহতৰ ঘৰলৈ আপোনালোককো দেখাই আছো দেই যাও দেই সিপানী যাও বৌহতৰ ঘৰলৈ এ বৌ মাকৰ ঘৰলৈ যাব গল আছে দাদা গৈ আছে দেই ইনে না মুনা জনা লৈ গৈ আছে এটা দেহকন্টা যাম বুলি কৈছিল এয়া দেখিছে নহয় খুৰীহেতে ওলাইছে দেই ইয়া বৌহত ঘৰলে খুৰীহেতৰ লগত চবৰ লগতে একেলগতে যাওঁ বুলি ভাবিলো আৰু দেই আমি ফুৰিবলৈ যাওঁ হাই সিপানী গৈ আছো তিনিআলি পালোহি সিপানীলৈ যাবলৈ আছে অলপ টাইম এয়া দেখিছে নহয় বুকিয়া তিনিআলি পাইছোহি এইখন বুকিয়া তিনিআলি বুলি কয় এইপিনে যাব লাগিব সিপানী আমি নবৌহতৰ ঘৰ পালোহি আমি স্কুটিত আহিলোঁ যিহেতু সোনকালে পালোহি এয়া দেখিছে নহয় নবৌহতৰ ঘৰ পালেহি আৰু চবে ধুনীয়াকৈ খুৰীহঁতে সকলোৱে পালেহি আৰু দেই ফিচাৰীত মাছ ধৰি আছে ইয়াত দেখিছে নহয় আপোনালোকে মাছ কিজনী দেখাই আছো দেই ৰ'ব মই আহিছিলে হ'বলা এটা ধৰক দেখাই দিয়ক দে সেইজনী খুৰীহঁতে শাক কাটি আছে বহি আছে দেই আহি ৰান্ধনি হল পেহী এইপিনে নব জলপান লাগিছে এইপিনে খুৰীয়ে জলপান কৰিছে হাঁহি এইৰা পোৱালিকেইটা দেখিছে নহয় মাছ ধৰা আছে এই আমাৰ চুম্পি এই চাওক মাছ আনি আছে মাছ নক'ব মাছ ঢেৰ একদম ডাঙৰ ডাঙৰ মাছ এই আহি আছে এয়া দেখিছে ন আহি আছে পুৰা পাৰ্টিটো মাছ ধৰি এইজনী চকৰাইছ ইমান ডাঙৰ দেখিছে না ৰৌ নে গাছ কাপ এইজনী চকৰাইছ কিমান ডাঙৰ দেখিছে নাই মাছ চাওক কিমান ডাঙৰ মাছ দেখিছে নাই খাব লাগিব দেই মাছ গুচা হৈ গ'ল দেই দেখিছে নহয় কি ধুনীয়াকৈ গুচাইছে এতিয়া কাটিব লৈছে দেই ৰাইজ চাই লওক কি মজা পেহী দেই মাংস বনাইছে দেখিছে নহয় পেহীয়ে বহুত ধুনীয়াকৈ মাংস বনাই দেই আপোনালোকে খাব আহিব পাৰে মাংস বনাই হৈ গ'ল এয়া মাছ ফ্ৰাই কৰি আছে সেইজনী পেহী সেইপিনে খুৰীৰে বহি আছে দেই উঠাই দিছো সেইপিনে নব চাক কেলে নাচাই আকৌ দেই হৈ গ'ল বেটীহেঁতে ভাত খাইছে দেই এয়া দেখিছে নহয় বেটা বেটী চব ভাত খাইছে হাই পেহী দেই মাংস বনাইছে দেখিছে নহয় পেহীয়ে বহুত ধুনীয়াকৈ মাংস বনাই দেই আপোনালোকে খাব আহিব পাৰে মাংস বনাই হৈ গ'ল এয়া মাছ ফ্ৰাই কৰি আছে সেইজনী পেহী সেইপিনে খুৰীৰে বহি আছে দেই উঠাই দিছো সেইপিনে নব চাক কেলে নাচাই আকৌ বাই বাই ঘৰলৈ যাওঁগে থাকক দেই বাই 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 ওলাইছে দেই চবে উঠক বাই বাই ভণ্টি শেষৰ সময়ত বিহু মাৰিছে চাওকচোন ডাইকে ফটি যায়গে বিয়কে বিহু মাৰিছে দেই চাওক এইপিনে বিয়নীয়াকে নাচিবি আকৌ কি বুলি কয় ক'ব কি এই বুলি চিঞৰিলে হ'ব নি আমি এটা ঘৰলৈ যামগে
মাহে দেই ভণ্টি খোলালীজনী চাওঁ লাজ কৰিছে ইমান ধুনীয়া মোক খোলালীজনী চাওঁ নিজে নাম খোলালীজনী এজনী হাই কৈ দিয়া ইয়া ওলাইছে আমাৰ মিছেছ সেইমতে ফুল চাং মাই ফুল এদিনতে কথা পাতিম বুলি কৈছিলে কালি গ'ল